নমস্কাৰ ষ্টুডিঅ'ত মই প্ৰিয়াংকা আহিছো খবৰৰ মাজলৈ। জুনমণি ৰাভাৰ মৃত্যুৰ তদন্তৰ নতুন পাক অসম আৰক্ষীৰ ন আৰক্ষীৰ বিৰুদ্ধে বিভাগীয় তদন্ত আৰম্ভ কৰা হৈছে। চি বি আই নিৰ্দেশত অসম আৰক্ষীয়ে আৰম্ভ কৰিছে বিভাগীয় তদন্ত। কৰ্তব্যত গাফিলতি আৰু তথ্য প্ৰমাণ নষ্টৰ অভিযোগত কেইবাগৰাকী আৰক্ষী বিষয়া, কনিষ্টেবল আৰু গৃহৰক্ষী জোৱানৰ বিৰুদ্ধে তদন্ত ঘোষণা কৰা হৈছে। ইতিমধ্যে চাকৰিৰ পৰা বৰখাস্ত কৰিছে চন্দ্ৰ বৰা আৰু আনাৰুল ইছলামক। চি বি আই পৰামৰ্শমতে ব্যৱস্থা গ্ৰহণ কৰিছে অসম আৰক্ষীয়ে। ইতিমধ্যে কেইবাগৰাকীও আৰক্ষী বিষয়া আৰু কনিষ্টেবলৰ বিৰুদ্ধে আৰম্ভ কৰিছে তদন্ত। জখলাবন্ধাৰ সেই সময়ৰ অচি পৱন কলিতাৰ বিৰুদ্ধে তদন্ত আৰম্ভ কৰা হৈছে। ইয়াৰ লগতে হৈবৰগাঁও আছি আভাজ্যোতি ৰাভা, নগাঁৱৰ টি এছ আই উৎপল বৈশ্য, মৰিকলঙৰ এছ আই মনোজ বৰুৱা আৰু জখলাবন্ধাৰ এছ আই জাকাৰিয়া চৌধুৰীৰ বিৰুদ্ধে তদন্ত আৰম্ভ হৈছে। আৰু ইয়াৰ লগতে কনিষ্টেবল ৰেব বনিয়া আৰু মজিবুৰ ৰহমানৰ বিৰুদ্ধেও আৰম্ভ কৰা হৈছে তদন্ত। উল্লেখ যে বিগত বৰ্ষৰ 16 মে'ত মৃত্যু হৈছিল এছ আই জুনমণি ৰাভাৰ। জখলাবন্ধাত নিশা পথ দুৰ্ঘটনাত মৃত্যু হৈছিল জুনমণি ৰাভাৰ। এখন ট্ৰাকৰ সৈতে জুনমণি ৰাভাৰ বাহনৰ মুখামুখি সংঘৰ্ষত মৃত্যু হৈছিল জুনমণিৰ। পৰিকল্পিত হত্যাকাণ্ডৰ অভিযোগত প্ৰথমে চি আই ডিৰ পিছত চি বি আই কৰিছিল তদন্ত। সুদীৰ্ঘ দিন তদন্ত কৰাৰ পিছতে দুৰ্ঘটনাতে জুনমণিৰ মৃত্যু হৈছিল বুলি প্ৰমাণ হৈছিল, যদিও ৰহস্যজনকভাৱে পুনৰ নতুন পাক ল'লে তদন্তই। চি বি আইৰ নিৰ্দেশত কৰ্তব্যত গাফিলতি আৰু তথ্য প্ৰমাণ নষ্টৰ অভিযোগত 6 আৰক্ষীৰ বিৰুদ্ধে বিভাগীয় তদন্ত আৰম্ভ কৰিছে এতিয়া আৰক্ষীয়ে। বৰ্ষৰ 16 মে'ত জখলাবন্ধাত পথ দুৰ্ঘটনাত পতিত হৈ মৃত্যুমুখত পৰিছিলে এছ আই জুনমণি ৰাভাৰ। আৰু প্ৰায় 1.5 বছৰ লুকৰি যোৱাৰ পিছত এটা এটাকৈ তথ্য পোহৰলৈকে আহিছিলে আৰু প্ৰথম পৰ্যায়তে সেয়া হত্যাকাণ্ড বুলি পৰিয়ালৰ লোকে অভিযোগ দিছিলে আৰু সেই অভিযোগৰ ভিত্তিত চি আই ডিয়ে গোচৰ আৰম্ভ কৰিছিলে। আৰু তাৰে পৰৱৰ্তী পৰ্যায়ত যদি চোৱা যায় সেই গোটেই গোচৰ অসম পুলিচে লৈছিলে আৰু শেষত চি বি আইলৈকে হস্তান্তৰ কৰিছিলে। তেনে সময়ছোৱাত আজি এটা ভাল খবৰ আহিছে যে আজি চি বি আইৰ পৰা এটা নটিচ আহিছে যে এই গোটেই ঘটনাৰ লগত আৰক্ষী প্ৰশাসন লোক জড়িত আছিলে, দুগৰাকীক চাকৰিৰ পৰা বৰখাস্ত কৰিছে আৰু অন্য যি নজন আছে তেখেতসকলৰ বিৰুদ্ধে তদন্ত হ'ব বুলি উল্লেখ কৰিছে। চোৱা, মইতো কৈছিলোঁৱেই আগতে যে জুনমণিক এইটো হত্যা কৰিছে, সিহঁতে কি কৰি কেনেকৈ কি কৰিলে, কিন্তু জুনমণিক তেওঁলোকে মাৰিছে ষড়যন্ত্ৰ কৰি কেনে। মানে এতিয়া মইতো আৰু যিখিনি কৰিব লাগে সেইখিনি কৰিলোঁৱে, তাৰ উপৰি মই আৰু যিখিনি কৰা সেইখিনি কৰিলোঁৱে, আৰু এতিয়াতো মই বলে নোৱাৰোঁ। সেইকাৰণে মই কেছটো উঠাই ল'বৰ বাধ্য হৈ গ'লোঁ। মোৰ লগত এই মানুহ নাই, মোৰ লগত গাড়ী নাই, মোৰ লগত টকা পইচাৰো অসুবিধা। এইটো কাৰণে মই আৰু কেছটো উঠাই ল'ব লগা বাধ্য হ'লোঁ। মোৰ লগত মানুহ নাথাকিলে মই কেনেকৈ কেছ খেলিম, সেইটো মানে কৈছোঁ আৰু। ৰাইজে সকলোৱে গম পাইছে মোৰ লগত কোনো মানুহেই নাই বেকগ্ৰাউণ্ডত। এতিয়া কি কৰে চাই লওঁ। খবৰটো পাই আপোনাৰ কেনেকুৱা লাগিছে? মই আজিৰ খবৰ পোৱাই নাই। তেখেতে দুজনক চাকৰিৰ পৰা বৰখাস্ত কৰিছে আৰু 9 জনকৈ আৰক্ষী বিষয়া, য'ত এছ আই আছে, অ' চি আছে, আভাজ্যোতি ৰাভাৰ নাম আছে আৰু সমান্তৰালভাৱে মনোজ বৰুৱা বা জাকাৰিয়া আৰু যিগৰাকী হৈবৰগাঁৱৰ অ' চি আছিলে সেই সময়ৰ পৱন কলিতাৰ নামো সাঙুৰ খাইছে। তেখেতসকলৰ বিৰুদ্ধে তদন্ত ল'বলৈ চি বি আইয়ে নিৰ্দেশ দিছে অসম পুলিচে। হয়, কৰক, কৰিলে ভাল লাগিব। ন্যায় বিচাৰ পালে মই ছোৱালীটোৰ অলপ মনটো আনন্দ। মই ছোৱালীটোৰ ঘূৰাই নাপাওঁ, এনেওতো মই ছোৱালীজনী ঘূৰাই নাপাওঁ। যি কৰিলেও ছোৱালীটোৰ ওপৰতে মোৰ আশা নিৰাশ বহুত ভৰসা আছিলে। গতিকে এতিয়া মই ছোৱালীটো নোহোৱাৰ কাৰণে মই কেনেকৈ আছোঁ মইহে জানো, আৰু কোনো নাজানে। কাক ক'ম, কোনে বুজিব? তো ভালদৰে তদন্ত কৰক। ইহঁতক নিলম্বন কৰিলেতো নহ'ব, উচিত শাস্তিও পাব লাগিব যদিহে দুঃখিত। আৰু দুঃখিতটো হয়ে, তেওঁলোকে দুখী নোহোৱা নহয়। ভালদৰে সিহঁতক তদন্ত কৰক আৰু শাস্তি দিয়ক। জুনমণিক যেনেকৈ হত্যা কৰিছে তেওঁলোককো হত্যা কৰক, তেওঁলোককো ভাৱ বচাই ৰাখিব নালাগে। খুব ক্লজ আছিলে জুনমণি ৰাভাৰ, চব খুব ক্লজ আছিলে, মানে ওচৰত আছিলে, উঠাই বহাই জুনমণি। তাইও মানে আভাজ্যোতি ৰাভাক দাদা বুলি মানে। তো আৰু যিকেইটা মানুহ আছে তাই মানে খুব ওচৰতে আৰু। মই যদি কিবা এটা কওঁ যে মা না আমুকটো মোক এনেকুৱা, বাইদেউক এনেকৈ ক'ব লাগিছিল, নাই মা, মই বাইদেউক মা নিচিনা সন্মান কৰোঁ, কিৰিক কোংবাঙক মই দেউতাৰ নিচিনা সন্মান কৰোঁ, আৰু মনোজ ৰাজবংশীক মই নিজৰ দাদা বুলি, দাদাতকৈও দাদা বুলি মই সন্মান কৰোঁ আৰু মোক ভণ্টি বুলি মানে। তাই তেনেকৈ কৈছিলে, মই একো ক'বই নোৱাৰোঁ, ক'লে মানে মোক মই মোৰ ছোৱালীয়ে তেনেকৈ কয়। বহুত ওচৰত মানে ক্লজ, মানে বহুত আভাজ্যোতি ৰাভাকো দাদা বুলি বহুত সন্মান কৰে, যি কয় সেইটোকে মানে। কিন্তু সেইদিনাতো আভাজ্যোতি ৰাভাৰ লগতে মই পাইছিলোঁ, এই যিটো ঘটনা হৈ গ'ল আভাজ্যোতি ৰাভাৰ লগতে পাইছোঁ হয়।
তো এতিয়া মানে তদন্ত করব। পবন কলিতার কথা কি কব? পবন কলিতা, পবন কলিতা তো জখলা বান্ধাত আছিল ন, সিও তো বহুত মিছলিয়া। তাক মই এইবার মানে কেসটা উঠাবা যাওঁতে মই কৈছো এনেকুৱা এনেকুৱা কথা, এনেকুৱা এনেকুৱা মই দরখাস্তখন দিছিলোঁ, তো তোমালোকে কি কৰিছা, কি গড়বড় কৰিছা? আমি মই কি কৰিলোঁ? মোকহে মানে মানুহে মোকহে মানে বেয়া বেয়া বদনাম দিছে, মোক এনেকুৱা কৈছে তেনেকুৱা কৈছে, পবন কলিতাই মোক তেনেকৈ কৈছে। তেতিয়া আমাৰ চি বি আই অফিচাৰটো দম দিছে, পবন কলিতা তুমি চুপ ৰহ চুপ ৰহ, আভি আভি গ্ৰেপ্তাৰ কৰি লওঁগা তুমি, এই মানে চি বি আই মানে এনেকৈ ক'লে। তেতিয়া চুপ, পবন কলিতাই চুপ আছে। পবন কলিতাই আপোনাক দম দিছিলে? মানে মোক দম দিয়া নাই, মোক কৈছিলে মানে দম দিয়া মানে আৰু সেয়ে কৈছিলে যে মোকে মানে বেয়া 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 বদনাম দি কেনে মোকে বেয়া কৰি এনেকৈ কৈছে এনেকৈ কৈছে কৈছিলে পবন কলিতাই। তেতিয়া মানে চি বি আই আমাৰ অফিচাৰ মোৰ লগত আছিলে, মোক গৈ লৈ গৈছিল, কেছ উঠাব গৈছিলোঁ যে। তেতিয়া ক'লে চি বি আই যে পবন কলিতা চুপ ৰহ চুপ ৰহ, মই কথাটো ক'লোঁ যে দৰখাস্ত দিছিলোঁ, তুমি কিয় লীনা দলেহাতৰ নামটো নাইকিয়া কৰি দিছা দৰখাস্তত, কিয় এনেকুৱা কৰিছা, কিয় বদমাছি কৰিছা? পুলিচ বিষয়াসকলৰ মানে তোমালোকে একেই মানুহ হয়, আৰু মোৰ ছোৱালীটো আজি মাৰিছে, কালি তোমাক কিবা কৰিলে কি হ'ব? তো তেতিয়া মই পবন কলিতাক তেনেকৈ ক'লোঁ কিয় দৰখাস্তখন ভুল কৰিছা বুলি। তেতিয়া কৈছে মই ক'ত কি কৰিলোঁ, মই একো কৰা নাই, মোকহে মানে বেয়া বেয়া বদনাম দিছে এনেকৈ পবন কলিতাই মোক কৈছিলে। তেতিয়া চি বি আই মই যেতিয়া মই কৈ কৈ কান্দি আছোঁ, তেতিয়া চি বি আই মানে পবন কলিতাক দম দিছে দে চুপ ৰহ পবন কলিতা, আবি আবি গ্ৰেপ্তাৰ কৰি দিওঁগা তুমি, এনেকৈ কৈছে। তেতিয়া মানে চুপ ৰহিছে পবন কলিতা, অলপ দূৰত গুচি গ'ল। এতিয়া এজন এজন যদি ধৰা পৰি যায় চবেই ধৰা পৰিব, মইতো আৰু সন্দেহৰ যিকেইটা মানুহ আছিল কৈছোঁৱে, তেওঁলোকে নাজানিলে জুনমণি কিহৰ কাৰণে কি হ'ল কোনে জানিব? তেওঁলোকেতো ওচৰতে আছিল আৰু সেইদিনা তাৰ লগতে আছিল তেওঁলোকে, হা তেওঁলোকে লগতে আছিলে, তেওঁলোকে নাজানিলে কোনে জানিব? মইতো নাজানো, মইতো ঘৰত ৰুমত আছোঁ, কিন্তু ফোনত সিহঁতকে পাইছোঁ আৰু সিহঁতৰ লগতে যোগাযোগ হৈ আছে ছোৱালী। তো সিহঁত কৈছিলে আপুনি ফোনত আভাজ্যোতি ৰাভাৰ লগত আছোঁ বুলি কৈছে, এইটো পাইছোঁ, আৰু মনোজ ৰাজবংশীৰ লগত, লীনা দলৰ লগত, ইহঁতে কিবা কি মানে কথা পাতিছে মই নাজানো আৰু, ইহঁতেহে জানে, মইতো আৰু নাজানা কৰি ক'ব নোৱাৰোঁ কথাটো। তো মই দেখাও নাই জানাও নাই, কিন্তু মই যেতিয়া মই মোক ছোৱালীয়ে কৈছে মেমৰ ওচৰৰ পৰা আহোঁ বুলি, কিন্তু কথাটো যেতিয়া আচলতে কি জানা না, মোৰ ছোৱালী এক্সিডেণ্ট হৈছে, যদি প্ৰকৃততে এক্সিডেণ্ট হৈছে তেতিয়া মোৰ ছোৱালীৰ লগত লাগক, কেনেকৈ এক্সিডেণ্ট হ'ল, ক'ত হ'ল, কেনেকৈ হ'ল, গাৰ্জেন বিচাৰক, মই গাৰ্জেন আছোঁ ন নগাঁও কোৱাটাৰত, তো গাৰ্জেনক কওক যে জুনমণি ৰাভা এক্সিডেণ্ট হৈ এনেকৈ এনেকৈ হৈছে বাইদেউ, এতিয়া পোষ্টমৰ্টেম কৰোঁতে মোকো লৈ যা, কিয় নিনিলা, হা যদি চলিত মানুহ হয় কিয় নিনিলা, মোৰ ঘৰত যে ৰেড কৰিব আহিব পাৰা, মোৰ ছোৱালীৰ তদন্ত কিয় ল'ব নোৱাৰা, কেনেকৈ মৰিলে, কিয় মৰিলে, জখলা বান্ধাত কি কাম আছিলে, তদন্ত কৰক সিহঁতে, কিন্তু মোৰ ঘৰতহে ৰেড কৰিব আহিছে, গোটেই কাপোৰ কানি আলানি আথানি একদম ভি আই পি তলি গড্ৰেজ খুলি অৱস্থা নাইকিয়া, কিছু কিছু বস্তু হেৰাইও গ'ল, কোনে ল'ল, পুলিচে ল'ল না, সাংবাদিকে ল'ল না, কোনোবা পাব্লিকে ল'ল না, মই আৰু গম নাপাওঁ আৰু, বহুত বস্তু হেৰাই গৈছে। মই আছিলোঁ লগত আগতে, যিখিনি যিখিনি বস্তু আছিলে মই গম পাওঁ কি কি বস্তু আছিলে, এইটো নগাঁও কোৱাটাৰত, তো সেইকাৰণে মই কৈছোঁ হয় দুৰ্ঘটনা হোৱাৰ দিনাই ৰেড চলিছে, যদিহে জুনমণিয়ে যদি এক্সিডেণ্ট হৈ মৰিছে তেনেহ'লে তদন্ত কৰক, ক'ত এক্সিডেণ্ট হৈ মৰিলে, কেনেকৈ মৰিলে, কিয় গৈছিলে জখলা বান্ধাত, কিয় যাব, কি কাম আছে, মইতো এইটোৱে মই কৈ আছোঁ চি বি আইকো কৈছোঁ যে জখলা বান্ধাত কিয় যাব জুনমণিয়ে, কি কাম আছে, কি কাম আছে আৰু কিয় গৈছে, তাৰতো একো কাম নাই, ঘৰৰ পৰা গৈছোঁ কিমান ধুনীয়াকৈ আলোচনা কৰি কেনে, ককায়েকে কৈছিলে তাইক আজি থাক বেটা যাব নালাগে, মোক ডক্টৰ তাত দেখাই দিয়া, মেডামক কৈ দিয়া, তো তাই গ'ল, মোক আজিৰ কাৰণে মোক কৈ কেনে আহিব পাৰিছোঁ দাদা, দ্বিতীয় দিনা বেলেগ বেলেগ দিনা মোক নপঠাব, গতিকে আজি মই যাবই লাগিব ছাৰ, ইমানখিনি মোৰ ছোৱালীয়ে চিন্তা কৰে, কিন্তু মোৰ ছোৱালীৰ ওপৰত অলপো মায়া মমতা নাথাকিলে এছ পিৰ। এতিয়া যে যিবিলাক ওলাইছে সত্য বিচাৰটো কেতিয়াও লুকাই ৰাখিব নোৱাৰে, ওলাবই, ওলালে তদন্ত কৰি কেনে ভাল কৰি, এওঁলোকো মোৰ যেনেকৈ ছোৱালীক মাৰিছে ইহঁতকো এনেকৈ ফাঁচি দিব লাগে, মই সেইটোহে বিচাৰোঁ আৰু, উচ্চ ন্যায়ালয় বিচাৰ কৰক, ফাঁচি দিয়ক সিহঁতকো মোৰ ছোৱালীক যেনেকৈ মাৰিছে সেনেকৈ, মই সেইটো বিচাৰোঁ বাবা।
আমি পোনপটীয়াকৈ সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক কলিয়াবৰ সাংবাদিক দীপাকৰ সৈতে। দীপাকৰ, আপোনাৰ পৰা শেহতীয়া খবৰ জানিব বিচাৰিছোঁ। নিশ্চয়কৈ প্ৰিয়ংকা, কিয়নো যেতিয়া দুৰ্ঘটনা হৈছিল 16 মে 2023, দুৰ্ঘটনা হোৱাৰ পিছতে কিন্তু বহু পলমকৈ নগাঁও আৰক্ষী দলটো আহিছিল। তাত সেই সময় আৰক্ষী অধীক্ষক লীনা দলকে ধৰি বিভিন্ন আৰক্ষী বিষয়া আহিছিল, কিন্তু তাৰ পূৰ্বে তেওঁলোকে জুনমণি ৰাভাৰ কোৱাৰ্টাৰলৈ গৈছিল। তাত তেওঁলোকে অভিযান চলাইছিল, নগদ ধন জব্দ কৰিছিল, লেপটপ মোবাইল আদিকে জব্দ কৰিছিল। আৰু তাৰপিছত জুনমণি ৰাভাৰ যে মৃত্যু হৈছিল সেই কথা তেওঁৰ মাতৃক জনোৱা নাছিল, বা তেওঁৰ মাতৃক জখলামণ্ডলে লগত লৈ অনা হোৱা নাছিল, কিয় মৃত্যু দুৰ্ঘটনাত মৃত্যু হৈছে সেই খবৰ দিয়া, বা পৰৱৰ্তী দিনত পুৱা যেতিয়া জুনমণি ৰাভাৰ মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে নগাঁৱলৈ লৈ যোৱা হ'ল, তাৰ বহু পলমকৈ মাতৃ তালৈ আহিছিল আৰু মাতৃৰ পৰা সকলো বিষয় লুকুৱাৰ চেষ্টা কৰিছিল। আৰু তেতিয়াই সন্দেহ উপজিছিল নগাঁও আৰক্ষীৰ ওপৰত, লগতে জখলামণ্ডা আৰক্ষীৰ ওপৰত, কিয়নো তেওঁলোকে বহু তথ্য লুকুৱাবলৈ চেষ্টা কৰিছিল। কিয়নো যিদিনা দুৰ্ঘটনা হৈছিল, দুৰ্ঘটনাৰ সময়ত জুনমণিৰ এই দুৰ্ঘটনাগ্ৰস্ত বাহনৰ পৰা বহুকেইটা বস্তু উদ্ধাৰ কৰিছিল, সামগ্ৰী উদ্ধাৰ কৰিছিল, মোবাইল ফোনকে ধৰি বিভিন্ন সামগ্ৰী উদ্ধাৰ কৰিছিল। কিন্তু জুনমণি ৰাভাৰ বাহনত 2টা মোবাইল আছিল, কিন্তু তেওঁলোকে এটাহে উদ্ধাৰ কৰিছিল। কিন্তু ৰহস্যজনকভাৱে প্ৰায় 2 মাহমানৰ পিছত পুনৰ সেই বাহনত 2টা মোবাইল, অন্যান্য সামগ্ৰী কিছু উদ্ধাৰ হৈছিল। আৰু এনেবোৰ কথাৰ পৰাই আৰক্ষীৰ তদন্তত এক সন্দেহ উপজিছিল আৰু আৰক্ষীয়ে এক প্ৰকাৰ তথ্য প্ৰমাণ নষ্টৰ চেষ্টা চলাইছিল। আৰু তাৰ বাবে হয়তো পুনৰ এইসকল আৰক্ষী বিষয়া এতিয়া তদন্তৰ আওতালৈ আহিছে। প্ৰিয়ংকা, হয়, আৰু তথ্য প্ৰমাণ বা গাফিলতিৰ কৰ্তব্য গাফিলতি কৰাৰ বিৰুদ্ধে অভিযোগ এতিয়া তদন্ত পুনৰ কৰা হৈছে। ইতিমধ্যে 9গৰাকী আৰক্ষীলে তদন্ত কৰা হ'ব বা তদন্ত কৰা হৈছে ইতিমধ্যে 9জন আৰক্ষী বিষয়ালৈ, আৰু লগতে 2জনক নিলম্বন কৰা হৈছে। আৰু এই সন্দৰ্ভত মাতৃগৰাকীয়ে দুখ প্ৰকাশ কৰিছে, ছোৱালীকটো ঘূৰাই নাপাওঁ কিন্তু উচিত শাস্তি হ'ব লাগে, এনেদৰে এতিয়া মাতৃগৰাকীয়ে জানিবলৈ দিছে। নিশ্চয় নিশ্চয়, মাতৃগৰাকীয়ে সেয়া পূৰ্বৰ পৰাই দাবী কৰি আহিছিল আৰু তেওঁ মাতৃয়ে জখলামণ্ডা থানাত এজাহাৰো দাখিল কৰিছিল, কেইবাগৰাকী আৰক্ষীৰ নাম উল্লেখ কৰি। কিন্তু সেই এজাহাৰৰ পৰা তদন্তকাৰী আৰক্ষী বিষয়া কিন্তু কেইবাগৰাকী উচ্চ আৰক্ষী বিষয়াৰ নাম কিন্তু আঁতৰাই দিছিল। আৰু এনেধৰণৰ কথাৰ পৰাই কিন্তু জখলামণ্ডা আৰক্ষীৰ যি তদানীন্তন আৰক্ষী বিষয়া পৱন কলিতা, লগতে যি এই তদন্তকাৰী বিষয়া আৰু এজন আছিলে SI জাকাৰিয়া চৌধুৰী, তেওঁলোকৰ তদন্ত প্ৰক্ৰিয়াত কিন্তু সন্দেহ উপজিছিল আৰু তেওঁলোকে বহু তথ্য প্ৰমাণ হয়তো লুকুৱাবলৈ চেষ্টা কৰিছিল। আৰু উচ্চ আৰক্ষী বিষয়াৰ হয়তো নিৰ্দেশমতেই তেওঁলোকে এই কাম কৰিছিল, যাৰ বাবে আজি তেওঁলোকে পুনৰ এই 1.5 বছৰৰ পিছত এই যি জুনমণি ৰাভাৰ ৰহস্যজনক মৃত্যু ঘটনাৰ পুনৰ তেওঁলোকে তদন্তৰ আওতালৈ আহিছে। প্ৰিয়ংকা, হয়, ধন্যবাদ জনাইছোঁ দিবাকৰ। আহিছোঁ পৰৱৰ্তী খবৰলৈ। তীৰ্থনগৰী হাজোত সন্দেহজনক লোকৰ আগ্ৰাসন, কালী মন্দিৰৰ ভূমিত বসতি স্থাপন সন্দেহজনক লোকৰ, চৰাবৰী কালী মন্দিৰ ভূমিত 25 বিঘা মাটিত বেদখলকাৰীৰ কবলত সন্দেহজনক লোকৰ অৱস্থিতিক লৈ শংকিত হৈ পৰিছে এতিয়া স্থানীয় লোক। সেই লোকসকলে স্থানীয় লোকক আক্ৰমণ কৰাৰো উঠিছে অভিযোগ। মাটিখিনি মিয়াই দখল ধৰি খাই আছে, তেওঁলোকে খেতি কৰিছে আৰু বিভিন্ন ধৰণৰ মানে তেওঁলোকে পকী ঘৰ বনাইছে। গতিকে সেই মাটিখিনি আমি আমাৰ কমিটিৰ ফালৰ পৰা আমি যদিও তাত আমি যাওঁ দখল কৰিব, আমাক নানানটা ভাবুকি দিয়ে, মানে প্ৰাণে মৰাৰ ভাবুকি দিয়ে। আমাৰ অসমৰ মুখ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক অতি শীঘ্ৰে উচ্ছেদ কৰাৰ কাৰণে আমি মন্দিৰ তৰফৰ পৰা তেখেতক অনুৰোধ জনাইছোঁ। আমি পোনপটীয়াকৈ সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক ধীৰাজ দাসৰ সৈতে। ধীৰাজ, আপোনাৰ পৰা জানিব বিচাৰিছোঁ, ইতিমধ্যে সন্দেহজনক লোকৰ বেদখল আৰু খিলঞ্জীয়াক আক্ৰমণ কৰাৰো অভিযোগ উত্থাপন হৈছে। হয় প্ৰিয়ংকা, যিহেতু এই মুহূৰ্তত মই উপস্থিত আছোঁ তীৰ্থনগৰী হাজোৰ এই চৰাবৰীৰ যি কালী মন্দিৰ আছে, কালী মন্দিৰত আৰু ৰাজ্যত যিহেতু মিয়া বিতৰ্ক চলি আছে, তাৰে মাজতে আন এক সন্দেহজনক নাগৰিকৰ যি আগ্ৰাসনৰ কথা পোহৰলৈ আহিছে। যিহেতু চৰাবৰী কালী মন্দিৰৰ 25 বিঘাকৈ মাটি ইতিমধ্যে মিয়া বা সন্দেহজনক নাগৰিকে ইতিমধ্যে আগ্ৰাসন চলা বুলি ইতিমধ্যে অভিযোগ উত্থাপন কৰিছে। এই মুহূৰ্তত যিহেতু মই উপস্থিত আছোঁ এই চৰাবৰী কালী মন্দিৰৰ যি চৌহদত উপস্থিত আছোঁ, যি তেওঁলোকৰ যি কমিটিৰ লোকসকল আছে তেওঁলোকৰ পৰা আচলতে পোনপটীয়াকৈ জানিবলৈ চেষ্টা কৰিম। অভিযোগ উত্থাপন কৰিছে, আপোনালোকক ভয় ভাবুকি দেখুৱাৰ অভিযোগ উত্থাপন কৰিছে, 25 বিঘাকৈ মাটি দখল কৰা বুলি আপোনালোকে অভিযোগ উত্থাপন কৰিছে, কি হৈছে আচলতে কথাটো?
আসলতে এই সরাবুরি কালী মন্দির জাগ্রত মন্দির ঐতিহাসিক মন্দির এই মন্দিরক মিয়াক কেতিয়াও আমি মাটি দখল করব নিদিও এই মাটি আমার পঁচিশ বিঘা মাটি আমার ইতিমধ্যে আমার প্রাক্তন বিধায়ক দীপেন পাঠক ডাঙরিয়ায় পনেরো বিঘা মাটি অ্যালটমেন্ট দিছে বর্তমানের বিধায়িকা সুমন হরিপ্রিয়া মহোদয়া বাইদেউ আমাক দশ বিঘা মাটি অ্যালটমেন্ট দিছে এই পঁচিশ বিঘা মাটি সন্দেহযুক্ত মিয়াই দখল ধরে আছে আর ঘর দুয়ার বনায় আছে যাকালি আমি নিউজ করবলে গেছিল সেই নিউজ করব যাতে আমাক প্রাণে মর ভাবুকি দিছে আমাক মানে লাঠি জুন লো এইফেলে মেখে দিছে আনকি সাংবাদিকও আক্রমণ করার ভাবুকি দিছে গতি অতি সালে আমি সরকারক অনুরোধ জানাও বা সরকারের জনপ্রিয় মুখ্যমন্ত্রী মুখ্যমন্ত্রী মহোদয় হিমন্ত বিশ্ব শর্মাক এই পঁচিশ বিঘা ভূমি আমার মন্দিরের নামত এলটমেন্ট হওয়া অতি সালে উচ্ছেদ হব লাগে কেতিয়ার আছে যেহেতু আপনার স্থানীয় লোক এটা হিন্দু বসতি প্রধান অঞ্চল আর কেতিয়ার ইয়াতে এনেকা ধরনের বসতি স্থাপন করার কথা কৈছে বা ফিসারি বা পুখুরী ধরনের খান্দি দোয়ার আপনার অভিযোগ উত্থাপন করেছে কেতিয়ার এনেকা ধরনের কামত আগবাড়ি আজিরপরা বিশ বছর আগতে আমি মন্দিরের নামত মানে মাটি আমি এলটমেন্ট পাওয়ার কারণে যুঁজি আছো তেতিয়া কোনো মিয়াইদাতে মানে দখল করা নাছিল দুই হাজার ষোলো চনেরপরা মিয়াইদাতে বসতি মানে আনকি করি আছে গতি এটা আমার তাত আমি কোনো আমি মানুষ যাব ন এয়া হাজুর পড়া ধীরাজ দাস ধন্যবাদ জানাইছো এই মুহূর্তে ধীরাজ আপনার রাজ্যত পুনের পোহরলে আহিছে এক নিকৃষ্ট ঘটনা সর্থেবাড়ীত কন্যার সন্মুখতে মাতৃক ধর্ষণের ঘটনা হয়েছে শহীদুল খান নামের এজনের বিরুদ্ধে উঠিছে অভিযোগ ঘটনার দুমাহ উকলি যাওয়ার পাছতো কোনো ব্যবস্থা নললে আরক্ষীয়ে দোষীক গ্রেফতার করার পরিবর্তে রক্ষণাবেক্ষণহে দিয়ার অভিযোগ আরক্ষীর বিরুদ্ধে কেমেরার সন্মুখত ভুক্তভোগী স্বামীর মুখ্যমন্ত্রীলৈ আহ্বান দোষীক গ্রেফতার করে ফাঁসি দিয়ার আহ্বান জানাইছে স্বামীয়ে পূর্বে বহু অপরাধমূলক ঘটনার সঙ্গে জড়িত শহীদুলের পিতৃর বিরুদ্ধেও আছে দালালির অভিযোগ একদম নিন্দা জানাইছো ঘৃণা হয়েছে জিয়াই থাকিবলে টান পাইছো সমাজত যাতে এনেকুৱা কাম নহয় সেই কারণে বরপেটার এসপি মহোদয়ক অসমৰ মাননীয় ডিজিপি মহোদয়ক আর অসমৰ মাননীয় মুখ্যমন্ত্রী মহোদয়ক আমি দাবি জানাও যে আমার এনেকুৱা অসম নালাগে যত নেকি ঘরের পৰা মাইকী মানুহক ওলাই আনি কেনে ছোৱালীর সন্মুখত রেপ করে এনেকুৱা অসম আমি বিচরা নাই মাননীয় মুখ্যমন্ত্রী মহোদয় উচিত তদন্ত করে যেটু শাস্তি হয় সেই শাস্তিটা দাবি করছো খবর আর আছে কিন্তু তার কথা একটা সরু বিরতি আরে ভাই এনে নম্বর